Good morning and welcome to my YouTube channel Rimpi's Love for Nature and আজি মই ৰাতিপুৱা খালো কি খালো আপোনাক দেখুৱাই আছো মই আজি খালো সুজি আৰু এয়া হৈছে আমাৰ চাহ যেটো মোৰ বহুত ফেভাৰিট হৈছে আমাৰ জিমনিৰ চাহ জিমনি স্পেশাল চাহ আৰু তাইক যদি আপোনাক দেখাব লাগে তেতিয়া হলে আপোনাক কমেন্ট কৰক তেতিয়াহে দেখাম আপোনাৰ দেখাব নালাগে তেতিয়া হলে কমেন্ট নকৰিবা যদি আপোনাক ভাবে দেখাব লাগে তেতিয়াহলে ডাইৰেক্ট কমেন্ট কৰি দিয়ক দে গাইস বস্তু দেখিন গাইস বস্তু বহুত ডাঙৰ বস্তু গাইস সেইকাৰণে আমি এইটো খাও এতিয়া আপোনালোকে বঢ়িয়াকৈ চাই থাকক টাটা and have a nice day guys গাইজ আমি আজি যাইছোঁ এটা মন্দিৰলৈ সকলোৱে আমি যাই আছোঁ আমি এইটো মানে গাইজ বহুত দিন আগতে এদিন মানে মই ভিডিঅ'টো শ্বুট কৰা হৈছে কিন্তু আপলোড কৰা সময় পোৱা নাছিলোঁ চ' সেইকাৰণে মই পূৰা আপলোড কৰি আছোঁ ভিডিঅ'বিলাক ডে বাই ডে আৰু ভিডিঅ' পাই থাকিব আৰু মানে কি ইমান দিন আগতে কৰি থোৱা ভিডিঅ'টো শ্বুট কৰি থৈ দিছোঁ এতিয়া আপোনাৰ আপলোড কৰি দিছোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাব আৰু কেনে পালে মোক জনাব আৰু বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ গাইজ মই যিখন স্কুলত কাম কৰিছিলোঁ আগতে সেই স্কুলখনৰ পৰাই আমি এটা ট্ৰিপলৈ লৈ গৈছিলোঁ ল'ৰা ছোৱালীসকল সেইবিলাকে একদম পাহাৰ দেখি বহুত ফূৰ্তি কৰিছিল মই ধুনীয়াকৈ লৈ গৈছোঁ সিহঁতক আৰু সিহঁতেও বহুত ভাল পাইছিল দেই ইয়াতে কি আছে জানা মিছাইল আছে মিছাইল মিছাইল মানে কি যুদ্ধ কৰিব শত্ৰু আহিলে একদম দলাই দিব সিহঁতৰ গাত নে গাইজ মই এইখিনি ঠাই ক্ৰপ কৰিম বুলি ভাবিছিলোঁ আপোনালোকক বৰিং পাব বুলি কিন্তু ইমান ধুনীয়া ঠাই ইমান ধুনীয়া নেচাৰ আপোনালোকক সেইকাৰণে মই দেখাম বুলি এইখিনিও মই ক্ৰপ নকৰাকৈ দি দিছোঁ ভিডিঅ'ত আপোনালোকে চাই থাকিব আহিছিলা নেচাৰ চোৱা নেচাৰ বহুত ধুনীয়া ন পাহাৰতে যাই আছে আমি বহুত চিৰি আছে বহুত চিৰি আছে কিন্তু লাইন পাতি যাব লাগে একদম সাৱধানে যাব লাগিব বাঘ থাক এনেদৰে আমি যাই আছোঁ আৰু যাই বহুতেই ভাল লাগিছিল কাৰণ সৰু সৰু বাচ্চাবিলাকেও নতুনকৈ দেখিছে ঠাইবোৰ সেইকাৰণে সিহঁতে বহুত ভাল পাইছিলে আৰু এই ঠাইখিনি ইমান ধুনীয়া হয় সকলোৱে এবাৰ আহিব ইয়ালৈ আৰু বহুত ধুনীয়াকৈ এক্সপ্ল'ৰ কৰিব ঠাইখিনি আৰু যাওঁ বলক আৰু চাই থাকক ভিডিঅ'টো আৰু ইয়াতে চাগে পুলিচৰ ট্ৰেইনিং হয় সম্ভৱ আৰু মই সঠিককৈ নাজানো কাৰণ ইয়াতে পুলিচৰ কিবা এনেকৈ লিখা আছে সেইকাৰণে কৈছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক ইমান ধুনীয়া নেচাৰ গাইজ সেইকাৰণে মই স্কিপ নকৰাকৈ দেখুৱাই দিছোঁ সকলোবোৰ দেখিছে আমাৰ অসমখনতে ইমান ধুনীয়া পৰিৱেশ আছে আমি বাহিৰলৈ যাবলৈ খুজি থাকোঁ বেলেগ বেলেগ ঠাই এক্সপ্ল'ৰ কৰিব খুজি থাকোঁ কিন্তু আমাৰ অসমখনতে আমাৰ ওচৰতে নৰ্থ গুৱাহাটীতে ইমান ধুনীয়া প্লেচ আছে আৰু এইখিনি ঠাই কয় চাগে মান্দাকাটা বুলিয়ে কয় চাগে ইমান ধুনীয়া একদম পূৰা চাহ বাগানেৰে দুই চাইডে চাহ বাগান আছে আৰু লগতে এইখিনি ঠাইক আমি মিনি শ্বিলং বুলিও ক'ব পাৰোঁ গাইজ কাৰণ এইখিনি যিটো ৰাস্তা হয় একদম শ্বিলঙৰ নিচিনাই অকোৱা পকোৱা হয় সেইকাৰণে বহুত ভাল লাগে ঠাইখিনি সেইকাৰণে মই ক্ৰপ নকৰাকৈ দি দিলোঁ আপোনালোকে শেষলৈকে চাব দেই গাইজ একদম ব'ৰ নহ'ব চাহ বাগান খালি কি বহুত জংঘল হৈ গৈছে চাহ বাগানে হয় এই চাহ এতিয়া আমি আমাৰ গন্তব্যস্থান পালোঁ ত্ৰিগেশ্বৰী মন্দিৰ আমি সকলো উপস্থিত হ'লোঁ আৰু আমি সেৱা কৰি আহিলোঁ তাৰপিছতে ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰিছোঁ আপোনালোকে চাই থাকক কাৰণ তেতিয়া আছিল দুৰ্গা পূজাৰ সময় আৰু সেইকাৰণে পেণ্ডেলৰ ব্যৱস্থা কৰিছিলে সেইকাৰণে বহুত ডাঙৰকৈ পূজা হয় ইয়াতে আৰু তাৰে আগতে আমি গৈছিলোঁ এই ভিডিঅ'টো মই এতিয়াহে দিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক
চাৰিওফালে একেবাৰে পাহাৰ আৰু বহুত গছ-গছনি আছে একদম বহুত ধুনীয়া ঠাই হয় আপোনালোকে সকলোৱে চাব যাব দেই বহুত ভাল লাগে ঠাইটো আৰু কিছুমানে বহুতে নৰ্থ গুৱাহাটী সকলোৱে প্ৰায়ভাগেই ডিগেশ্বৰী মন্দিৰত যায়ে পাইছে তথাপি যিয়ে যোৱা নাই তেওঁলোকক কৈছোঁ বহুত ধুনীয়া প্লেচ হয় আপোনালোকে এবাৰ যাব পাৰে আৰু বিশেষকৈ এই মন্দিৰটো হৈছে মা দুৰ্গাৰ মন্দিৰ হয় আপোনালোকে সকলোৱে আহিব পাৰে সেৱা লৈও যাব আৰু ইমান ধুনীয়া প্ৰাকৃতিক দৃশ্য হয় সকলোৱে উপভোগ কৰিব পাৰিব আহিব সকলোৱে আৰু সকলো ল'ৰা ছোৱালী এনেদৰে লাঞ্চ কৰি উঠি নাচিছে সকলো টিচাৰবিলাকে আমি চাইছিলোঁ এনেদৰে আৰু কপি ৰাইট লাগিব বুলিয়ে মই মিউজিকটো মিউট কৰি দিছোঁ আৰু ফটো জইন কৰি দিছোঁ ইয়াতে আপোনালোকে সকলোৱে উপভোগ কৰে আৰু যদি এই ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব লগতে শ্বেয়াৰটো কৰি দিব আৰু গাইজ আৰু যদি কিবা ভুল হৈছে আপোনালোকে দেখুৱাই দিব যদি আৰু আপোনালোকে ভাল লাগে তেতিয়াও কমেণ্ট কৰি জনাই দিব অ'কে থেংক ইউ